এক গুরুত্বপূর্ণ খবর। দৰঙৰ পশ্চিম পদুখাট গাঁৱৰ পকা ধান জ্বলাই দিয়া মূল অভিযুক্ত গ্রেপ্তাৰ। দৰং জিলাৰ পশ্চিম পদুখাট গাঁৱৰ সুমিয়া দেৱীৰ চৌহদৰ ভিতৰত চপাই আনি জমা কৰি থোৱা ধান যোৱা 22 নৱেম্বৰত নিশা জ্বলাই দিছিল কোনো দুৰ্বৃত্তই। গোচৰ তৰিছিল সুমিয়া দেৱীয়ে। এই ঘটনা বিভিন্ন সংবাদ মাধ্যমত সম্প্ৰচাৰ হোৱাৰ পাছতে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিল জি পি সিঙক। অসম আৰক্ষীৰ শীৰ্ষ বিষয়াগৰাকীৰ এই স্থানত উপস্থিত হৈ 3 দিনৰ ভিতৰত দোষীক কৰায়ত্ব কৰাৰ কথা উল্লেখ কৰিছিল। দৰং আৰক্ষীৰ তদন্তৰ ভিত্তিত সুমিয়া দেৱীৰ বাসগৃহত একেবাৰে ওচৰৰে হবিবুল্লাহ নামৰ ব্যক্তি এজনক আটক। হবিবুল্লাহ নামৰ ব্যক্তিজন দলগাঁও শিক্ষাখণ্ডৰ অধীনৰ ধনশ্ৰী কাহ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক। বহু যুগ যুগ ধৰি উক্ত গাঁওখনত হিন্দু মুছলমান মিলা প্ৰীতিৰে বসবাস কৰি থকাৰ মাজতে এজনৰ এনে জঘন্য কাণ্ডৰ বাবে চেঞ্চলে বিৰাজ কৰিছে অঞ্চলটোত। এতিয়া প্ৰশ্ন হৈছে কাৰ আৰ্শীবাদৰ আৰু কি স্বাৰ্থত এজন শিক্ষক ৰূপী দানৱে এনে কাণ্ড কৰিলে। থানাত যিটো কেচ ৰেজিষ্টাৰ হৈছিলে এগৰাকী সোনিয়া দেৱী বুলি যিগৰাকী পশ্চিম পদুঘাটৰ, তেওঁ এটা এখন FIR দিছিলে। 27 তাৰিখে এটা কেচ ৰেজিষ্টাৰ হৈছিলে ধোলা থানাৰ আণ্ডাৰত 253/23 আণ্ডাৰ চেকশ্যন 427, 447 আৰু 435 IPC। তাৰ আণ্ডাৰতে তেওঁ কৈছিল যে তেওঁ যিখিনি তেওঁলোকৰ 80 মোনমান প্ৰায় ধান যিখিনি তেওঁলোকে কাটি পিছফালে পথাৰত থৈ দিছিলে, সেইখিনিতে কোনোবাই ৰাতি 22 তাৰিখে ৰাতি কোনোবা দুৰ্বৃত্তই জুই লগাই দিয়াৰ তেওঁ এটা এলিগেশ্যন দিছিলে। আৰু সেই সম্পৰ্কতে আমি তদন্ত আমাৰ চলি আছে আৰু আমি যিটো ছাইট আছে PO আছে, PO-ৰ পৰা আমি যথেষ্ট পৰিমাণে আমি এক্সিবিট আমি চিজ কৰিছোঁ আৰু FSL পঠাইছোঁ ফৰেনচিক এক্সামিনেশ্যনৰ কাৰণে। আৰু সেই সম্পৰ্কতে আমি হবিবুল্লাহ বুলি যি এগৰাকী ব্যক্তি আছে তেওঁক আমি আটক কৰিছোঁ। হবিবুল্লাহজন তেওঁৰ নেক্সট ডোৰ নেইবাৰ হয়। তেওঁ এজন শিক্ষক হয় ধনশ্ৰী কাচ LP স্কুলৰ, তেওঁ এজন শিক্ষক হয় আৰু তেওঁ নেক্সট ডোৰ নেইবাৰ হয় সুমিয়া দেৱী। যিখিনি আমি এতিয়ালৈকে পাইছোঁ তথ্য প্ৰমাণ সেইখিনিয়ে হবিবুল্লাৰ এগেইনষ্টতেই গোটেইখিনি, মানে তেওঁৱেই যে এই কাৰ্যটোত প্ৰত্যক্ষভাৱে জড়িত আছে সেইটোৰ আমি তথ্য প্ৰমাণ পাইছোঁ। আমি এতিয়ালৈকে যিখিনি তদন্ত কৰিছোঁ তেওঁৰ যিটো মটিভ, তেওঁ এতিয়ালৈকে আমি যি গম পাইছোঁ যিখিনি মানে সুমিয়া দেৱীৰ যিখিনি মাটি হয় সেইখিনি লৈ আমাৰ মাননীয় আমাৰ আয়ুক্ত মহোদয়ৰ কাৰ্যালয়টো সুমিয়া দেৱী গৈছে, সেই সম্পৰ্কে মই ক'ব নোৱাৰিম যিহেতু মাটি বাৰীৰ মানে এইটো মানে সংক্ৰান্তত চলি আছে এই বস্তুটো। আমাৰ আণ্ডাৰত যিহেতু মাটি বাৰীৰ এই মানে যিখিনি কেছ হয় মাটি বাৰীৰ আমাৰ ক'ব নোৱাৰিম, মই কমেণ্ট দিব নোৱাৰিম। কিন্তু তদন্তত আমি এইখিনিয়ে পাইছোঁ যে ডাইৰেক্টলি তেওঁ ইনভল্ভ আছে এই যিখিনি মানে জুই লগোৱাৰ যিটো কাৰ্য, যিটো আৰ্চন হয় সেইটো তেওঁ কৰাইছে বুলি আমি তথ্য প্ৰমাণ পাইছোঁ আৰু সেই ভিত্তিতে তেওঁক আমি আটক কৰিছোঁ। তেওঁৰ লগত আমি বৰ্তমানলৈকে আমি আটক মানে বেলেগক আমি জড়িত থকাৰ কোনো আমি পোৱা নাই আৰু তেওঁৰো ইণ্টাৰগেশ্যন আমাৰ চলি আছে আৰু পৰৱৰ্তী কালত যদি তেনেকুৱা কিবা হ'লে আপোনালোকক জনাম। তেওঁক আজি কৰায়ত্ব কৰিছোঁ আমি, তাৰপিছত আমি মহামান্য আদালতত অহাকালি আমি তেওঁক প্ৰডিউচ কৰিম, তাৰপিছত তেওঁক আমি দৰকাৰ হ'লে আমি ৰিমাণ্ডতো ল'ম অধিক সোধপোছৰ বাবে, নহ'লে আমি জুডিচিয়েল কাষ্টডিত আমি তেওঁক পঠাম। হয়, আমাৰ মাননীয় আমাৰ আৰক্ষী সঞ্চালক প্ৰধান মহোদয়ো আহিছে, অহাৰ পিছতে তেওঁ আমাক বহুতখিনি ইনষ্ট্ৰাকশ্যনছ দি গৈছে কেনেকৈ আমি তদন্তটো আগবঢ়াম, যাতে তদন্ত যাতে আমাৰ যাতে ইনভেষ্টিগেশ্যনটো ৱাটাৰ টাইট হয়, কোনো যাতে প্ৰচিডিঅ'ৰ লেপছ বা তেনেকুৱা ধৰণৰ কোনো যাতে থাকি নাযায় সেই সম্পৰ্কে মাননীয় আৰক্ষী সঞ্চালক প্ৰধান মহোদয়ে আমাক যিখিনি আমাক দিহা পৰামৰ্শ দিছে বা গাইডেঞ্চ দিছে আমি সেইমতে আমাৰ তদন্ত আমাৰ SP মহোদয়ৰ তত্বাৱধানত আমি সকলোৱে কৰি আছোঁ। আপোনালোকে চাইছে আপোনাৰ আপোন চেনেল শ্বেড' নিউজ 7।